হৈছে এতিয়া এইদৰে দুখন ট্ৰাক খহিতে খৰি পৰিল এখন দলং আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো কিদৰে আসলতে দুইখন কৈ ট্ৰাক খহিতে এতিয়া এই যিখন দলংখন আছে সেই দলংখন ভাগি পৰা পৰিলক্ষিত হৈছে আৰু এই দুইখন কৈ ট্ৰাকত ভালদৰে মন কৰিলে দেখিব যে কিমান হিহৰণকাৰী এই যে দৃশ্য আপোনালোকে যদি ভালদৰে মন কৰে তেনেহলে আপোনালোকে ভালদৰে দেখিব যে এই দুইখন কৈ ট্ৰাক সিফালে পাৰ হবলৈ লৈছিল আৰু পাৰ হবলৈ লওঁতেই এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এই দুইখন কৈ ট্ৰাকত এখন কই ট্রাকত আছিল 20 টন কই শ্রেণি আৰু 20 টন কই শ্রেণি আছিল আৰু তাৰ পিছতে কিন্তু এই যিখন দলংখনত কিন্তু নিষেধাজ্ঞা জাৰি কৰা আছিল যে কোনো ধৰণৰ আসলতে গধুৰ বস্তু নিয়া বাহন সমূহ এই দলংখনত উঠিব নোৱাৰিবলৈ আসলতে নিষেধাজ্ঞা জাৰি কৰা আছিল কিন্তু তাৰ পিছতো এই দুইখন কই ট্রাকত 20 টন কই যদিও শ্রেণি আছিল তাৰ পিছতো এই ট্রাক ইখনে পাৰ হবলৈ চেষ্টা কৰিছিল আৰু তাৰ ফলতে এতিয়া মাছ ভাগতে দলংখনৰ মাছ ভাগতে এতিয়া এইদৰে এই দুইখন কৈ ট্ৰাক সহিতে দলংখন ভাগি পৰা পৰিলক্ষিত হৈছে আমি আপোনালোকক ফুল স্ক্ৰীনৰ জৰিয়তে দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম কিমান আচলতে হিহৰণকাৰী এই যে ঘটনা সেয়াসমূহ আচলতে আপোনালোকে দৃশ্যাংশসমূহ দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব কেনেকুৱা ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে তাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলৰ ৰাইজ আহি উপস্থিত হৈছে ভৰ বহিব নোৱাৰি এনেকৈ এতিয়া দুখন ট্ৰাক সহ খহি পৰিল এখন দলং হঠাতে ভাগি পৰিছে এখন বৃহৎ দলং এতিয়া এইদৰে হঠাতে ভাগি পৰিছে ভয়ংকৰ এই যে পৰিস্থিতি সেয়া ভয়ংকৰ বুলি ক'ব লাগিব কিন্তু ট্ৰাক সহ খহি পৰিল এখন দলং আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো তাৰ পিছতে দলং খহি এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ওঠৰ চকীয়া ট্ৰাক সহ খহি পৰিল দলংখন সেই দুয়োখনকৈ ট্ৰাকৰ এখন ট্ৰাকৰ আছিল ওঠৰ চকীয়া আৰু ওঠৰ চকীয়া ট্ৰাক সহ খহি পৰিছে এতিয়া দলং চেনি কঢ়িয়াই আনিছিল এই দুয়োখনকৈ ট্ৰাকে চেনি কঢ়িয়াই আনিছিল খহি পৰিছে 50 মিটাৰ দৈৰ্ঘ্যৰ এখন লোহাৰৰ দলং দলঙৰ ওপৰেৰে গধুৰ বাহন চলাচলত বাধা থকাৰ স্বত্তেও পাৰ হৈছিল ট্ৰাকখন 20 টন চেনি কঢ়িয়াই নিছিল ট্ৰাকত আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো হঠাতে কিদৰে ভাগি পৰিছে বৃহৎ দলং কিদৰে আচলতে হঠাৎ ভাগি পৰিছে ভৰ কহিব নোৱাৰি দুখন ট্ৰাক সহ এইদৰে এতিয়া দলং খহি পৰা দেখিবলৈ পোৱা গৈছে দলং খহাৰ পিছতে হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে দৃশ্যাংশ ইতিমধ্যে আপোনালোকে দেখিছে আৰু দেখি আপোনালোকে অনুমান কৰিব পাৰিছে যে কিমান হিহৰণকাৰী এই ঘটনা কিন্তু এই মুহূৰ্তলৈকে কোনো লোক হতাহত হোৱাৰ খবৰ আহি পৰা নাই ভয়ংকৰ দুৰ্ঘটনা বুলি ক'ব লাগিব হঠাতে ভাগি পৰিছে এখন বৃহৎ দলং আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছো গাৰনোম সিঁয়ৰি উঠা এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে হঠাতে ভাগি পৰিছে এখন বৃহৎ দলং দুখনকৈ ট্ৰাক পাৰ হবলৈ লৈছিল দলংখনেৰে আৰু তাৰ পিছতেই আধা বাট ট্ৰাক দুইখনে গ'ল ট্ৰাক দুইখন আধা বাট পাৰ হ'ল তাৰ পাছতেই মাছ ভাগতেই সেই দুয়োখন ট্ৰাক সহ দলংখন ভাগি পৰিলে ট্ৰাক দুখন উঠাৰ পিছতেই ক্ষন্তেক পিছতে আচলতে দলং ভাগি পৰা পৰিলক্ষিত হ'ল আৰু অত্যাধিক বোজা কঢ়িওৱাৰ বাবেই এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে চেনি কঢ়িয়াই আনি আছিল দুৰ্ঘটনাগ্ৰস্ত ট্ৰাক দুখনত আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো ক'ত এই ঘটনা সংঘটিত হৈছে সেয়াও আমি আপোনালোকক জনাম কিন্তু তাৰ পূৰ্বে আমি আপোনালোকক কিছু দৃশ্যাংশ দেখুৱাই ল'বলৈ চেষ্টা কৰিছো যেতিয়া ট্ৰাক দুখন সেই দলঙত উঠিছিল তাৰ পিছতেই যেতিয়া ট্ৰাক দুখন সেই দলঙৰ মাছ পাইছিল তেতিয়াই সেই দলংখন ভাঙি পৰা পৰিলক্ষিত হৈছে আৰু যেতিয়া দলংখন ভাঙিছে তাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মানুহৰ মাজত হৈচৈ পৰিৱেশৰ সৃষ্টি হৈছে দৃশ্যাংশসমূহ ইতিমধ্যে আমি আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ সেই দুয়োখনকৈ দলঙত আছিল সেই দুয়োখনকৈ দলঙত আছিল 20 টনকৈ চেনি একোখন ট্ৰাকত আছিল 20 টনকৈ চেনি আৰু ইয়াতে ক'ব লাগিব যে ভৰ সহিব নোৱাৰি এতিয়া দলঙৰ মাজতে ট্ৰাকসহ দলং ভাগি পৰিছে আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছোঁ ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো এতিয়া এইদৰে ভৰ কহিব নোৱাৰি দুখন তাক সহিতে খৰি পৰিছে দলং ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো ট্ৰাক দুখন উঠাৰ পিছতেই ভাগি পৰিছে দলং ভাঙি পৰিছে তাক লৈ কিন্তু এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ওচৰ পাজৰৰ সকলো লোক আহি উপস্থিত হৈছে কিন্তু কোনো লোক এই মুহূৰ্তলৈকে হতাহত হোৱাৰ খবৰ আহি পৰা নাই হঠাতে দলং ভাগি পৰাৰ পিছতেই মানুহৰ মাজত হৈচৈ পৰিৱেশৰ সৃষ্টি হৈছে গাৰনোম সিঁয়ৰি উঠা এক ভয়ংকৰ দুৰ্ঘটনা বুলি ক'ব লাগিব ইতিমধ্যে আপোনালোকে দৃশ্যাংশসমূহ দেখি অনুমান কৰিব পাৰিছে কিমান গাৰনোম সিঁয়ৰি উঠা এইসমূহ দুৰ্ঘটনা ওঠৰ চকীয়া ট্ৰাক সহ খহি পৰিল এখন দলং দলং খহাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ভৰ কহিব নোৱাৰি দুখন ট্ৰাক সহ খহি পৰিল এখন দলং আৰু হঠাতে ভাগি পৰিল এখন বৃহৎ দলং দক্ষিণ গাৰো হিলছৰ কাৰণগে ডিমাপাৰা সংযোগী বাইপাছত এই দুৰ্ঘটনা সংঘটিত হৈছে আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছো 20 টন চেনি কঢ়িয়াই নিছিল ট্ৰাকত
দলঙৰ ওপৰেৰে গধুৰ বাহন চলাচলত বাধা থকাৰ সত্ত্বেও কিন্তু ট্ৰাক দুইখন পাৰ হৈছিল আৰু যেতিয়া পাৰ হৈ মাজ অংশ পাইছিল দলঙৰ যেতিয়া ট্ৰাক দুইখনকে পাৰ হৈছিল দলঙৰ মাজ অংশ পাওঁতেই দলংখন খহি পৰা পৰিলক্ষিত হৈছে বিশ টনকৈ চেনি কঢ়িয়াই আনিছিল একোখনকৈ ট্ৰাকত দক্ষিণ গাৰো হিলছৰ কাৰণগ্ৰে আৰু ডিমাপাৰা সংযোগী বাইপাছতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে তাক লৈ কিন্তু ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো আচলতে দলঙেৰে গধুৰ বাহন চলাচলত বাধা থকাৰ সত্ত্বেও ট্ৰাক দুইখনকৈ অহা যোৱা কৰিছিল তাৰ পিছতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে খহি পৰিছে পঞ্চাছ মিটাৰ দৈৰ্ঘ্যৰ এখন লোহাৰ দলং এই দলংখন আছিল লোহাৰ দলং পঞ্চাছ মিটাৰ দৈৰ্ঘ্যৰ এখন লোহাৰ দলং খহি পৰিছিল উল্লেখযোগ্য যে সেই দুয়োখনকৈ ট্ৰাকত বিশ টনকৈ চেনি কঢ়িয়াই অনা হৈছিল ওঠৰ চকীয়া ট্ৰাকসহ এতিয়া খহি পৰিছে দলং তাৰ পিছতেই সাধাৰণ লোকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু এই পৰ্যন্ত কোনো লোক হতাহত হোৱাৰ খবৰ আহি পৰা নাই।